জগারে গান শুনিছানে পক্ষীৰ কলতা গছে বনে বতাহৰ ধেমালি আগলি বতাহে খৰালে চুপহি কাজলি জপা দুচু আমি গৈ আছোঁ দেউল মন্দিৰ পূজা চাবলৈ ৰাতি দৃশ্য কেনেকুৱা হয় পোহৰে নাই দেখোন আপাৰ আছে নাই সেইকাৰণে অলপ দেখা পোৱা নাই ইছ বহুত ঠাণ্ডা দেই ঠাণ্ডাৰ মাজতে যাব লাগিব কিন্তু ৰাস্তা কচুবাৰী কচুবাৰী কচুমাৰী হেল্ল' কচুবাৰী দেখি আছে লেফ্ট সাইডত তাতে পূজা হৈ আছে বহুত ডাঙৰ আমাৰ বাক্সা ডিষ্ট্ৰিক্টত এইটো ডাঙৰে পূজা হয় ইয়াত প্ৰত্যেক বছৰে হোলী মাহত হোলীৰ দুদিন একদিনমান আগত শেষ হয় আৰু তিনি চাৰিদিন লাগে এইফালে বাইক ষ্টেণ্ড কৰা জেগাত ইয়াত ডিষ্ট্ৰিক্ট এটা বাইকৰ আৰু চব কাউৰীৰ ভিৰ গাড়ি ন কি চাম ত্রিশ টাকা ত্রিশ টাকা ত্রিশ টাকা ত্রিশ টাকা ত্রিশ টাকা বাইক রাখা হলে এনে জগারে গান শুনিছানে পক্ষীৰ কলতা গছে বনে বতাহৰ ধেমালি আগলি বতাহে খৰালে চুপহি কাজলি জপা দুচু
মতলীয়া প্ৰাণ শুনিবানে দয়ৰে গান সুশোভিত ইয়াৰে পদুৰি I'm not afraid.